नमस्कार मैं ऋतुराज टाइमिटर दर्शक सकर एक मुहूर्त लिशो एट गुतवपूर्ण खबर लखीमपुर आरक्षी समानको नाहर लगुण आरक्षी एतिया निर्धारण से आईनुल ग्रेप्तार हर पाशते हैं ठीक खुद से ड्रग्स माफिया आईनुल आरक्षीर जालत और आईनुल आरक्षीर जालत पड़ार पाशते रफिकुल इस्लाम और आन एट ड्रग्स सरबराहकारी गेंगर नाम एतिया विस्फोरक स्वीकारोक्ति आईनुले और तार पाशते অসম আৰক্ষী আৰু অৰুণাচল আৰক্ষীয়ে মাৰাথান জেৰা আৰম্ভ কৰিছে এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো আৰক্ষীৰ জালত পৰিছে কুখ্যাত ড্ৰাগছ মাফিয়া আইনুল আৰু আইনুল জালত পৰাৰ পাছতে এতিয়া আইনুলে নাম লৈছে বহু লোকৰ আইনুল জালত পৰাৰ পাছতে নিৰ্ধাৰণ হৈছে অসম আৰু অৰুণাচল আৰক্ষী কিয়নো ড্ৰাগছ মাফিয়া আইনুলে দিছে এটা গেং সন্দৰ্ভত বিস্ফোৰক স্বীকাৰোক্তি যিটো গেঙত অসমৰ পৰা আৰম্ভ কৰি অৰুণাচল প্ৰদেশলৈকে ড্ৰাগছ সৰবৰাহত জড়িত হৈ আছে বহুলোক ইটানগৰ নাহৰলগুণ আৰু লখিমপুৰ আৰক্ষীয়ে যুটীয়াভাৱে চলাইছে অভিযান আইনুলে নাম লৈছে ড্ৰাগছ মাফিয়া ৰফিকুল ইছলামৰ ৰফিকুল ইছলাম নামৰ এটা ড্ৰাগছ মাফিয়াৰ নাম লৈছে আৰক্ষীৰ জেৰাত আৰু আইনুলক লগত লৈ ৰফিকুলৰ ঘৰত নাহৰলগুণ আৰক্ষী উপস্থিত হৈ অভিযান চলাইছে ইফালে বিহপুৰীয়া আৰু বঙালমৰা আৰক্ষীৰ হাতত আছে ড্ৰাগছ মাফিয়াৰ এখন দীঘলীয়া তালিকা পৰ্যায়ক্ৰমে এতিয়া বিহপুৰীয়া আৰক্ষীয়েও নিজাববীয়াকৈ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু আইনুলক লগত লৈ এটা ৰফিকুল নামৰ ড্ৰাগছ মাফিয়াটোৰ বাসগৃহত আৰক্ষীয়ে চলাইছে তালাচী অভিযান নাহৰলগুণ আৰক্ষী আৰু সমান্তৰালকৈ বিহপুৰীয়া আৰক্ষী আৰু ইটানগৰ আৰক্ষীয়ে যুটীয়াভাৱে ড্ৰাগছ সন্দৰ্ভত এটা গেং বিচাৰি অভিযান চলোৱা পৰিলক্ষিত হৈছে ড্ৰাগছ মাফিয়া আইনুল আৰক্ষীৰ জালত পৰাৰ পাছতেই বিস্ফোৰক স্বীকাৰোক্তি দিছে এটা গেং সন্দৰ্ভত আৰু সেই গেঙক বিচাৰি এতিয়া নিৰ্ধাৰণ হৈছে লখিমপুৰ আৰক্ষী আৰু সমান্তৰালকৈ ইটানগৰ আৰক্ষী পলাইছে বুলি হয় তাৰপিছত এতিয়া তাৰ লগত যোনটো আছিলে তেজপুৰ আছে বুলি কৈছে আৰু লগত কোনো কোনো পেডলিং কৰে এইকেইটা এইটো ঘৰত গৈছিল হয় পোৱা নাই তাক চলি তদন্ত চলি আছে মানে এই ড্ৰাগছৰ ভাল পেডলাৰ ভাল পেডলাৰ বহুত ডাঙৰকৈ ডাঙৰ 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 ইয়াৰ চেন ক'ত ক'ত আছে বুলি ভাবি মেক্সিমাম ডিমাপুৰ নগাঁও ডিমাপুৰ আচ্ছা এই আপুনিতো আজি আইনুলৰ বাহিৰৰ বেলেগৰ ঘৰতো চাৰ্জ কৰিলে অঁ অঁ এইটো কাৰ ঘৰ আছিল এইটো ৰফিকুল ইছলাম তাকো আমি বিচাৰি আছোঁ ইয়ো আমাৰ জড়িত আছে পেডলিং ইয়াৰ লগত জড়িত আছে জড়িত আছে মানে বঙালমৰাৰ পৰা গ'লে অৰুণাচলখন ড্ৰাগছৰ চানি ধৰা এটা চক্ৰ আছে কেইটা হয় আছে মানে ইয়াৰ পৰাই গোটেই নেটৱৰ্কটো মানে নিয়ন্ত্ৰণ মেক্সিমাম আমি যিমান ধৰিছোঁ এতিয়া মোৰ ছমাহত এতিয়া 53টামান এৰেষ্ট হ'ল পেডলিং মই এৰেষ্ট কৰিলোঁ 53 ভিতৰত মেক্সিমাম 21টা ইয়াৰ মানে মেক্সিমাম এড্ৰেছটো আমি ইয়াৰে পাই আছোঁ বঙালমৰাৰ এইটো এলেকাৰে অলমষ্ট এণ্টাৰ লখিমপুৰৰ আৰু লখিমপুৰৰ পাই আছোঁ হ'ব পৰিছে এইদিনা পলাইছে বুলি